মৰমৰ ছাত্ৰ ছাত্ৰীসকল পুনৰ এটা ভিডিঅ'লৈ তোমালোকক স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টোত এটা বিশেষ ইনফৰমেশ্যন তোমালোকক দিবলৈ ওলাইছো। যেতিয়াৰ পৰা HSLC এক্সামিনেশ্যনত MCQ কুৱেশ্যন ইন্ট্ৰডিউস কৰা হৈছিল, তেতিয়াৰ পৰা ছাত্ৰ ছাত্ৰীসকলে MCQৰ প্ৰতি বেছি আগ্ৰহী হোৱা দেখা পোৱা গৈছে, যাৰ ফলত তেওঁলোকে লিখিবলৈ টান পোৱা হৈছে। আৰু ইয়াৰ ফলত কি হৈছে, ছাত্ৰ ছাত্ৰীসকলে কিন্তু ভাল মাৰ্কছ পায়ো ফেইল হ'ব লগা হৈছে। ইয়াৰ আঁৰৰ কাৰণটো কি, সেইটোৰ বিষয়ে আজিৰ এই ভিডিঅ'। HSLC এক্সামিনেশ্যনত OMR আৰু ডেছক্ৰিপটিভ দুটা ভাগকৈ যেতিয়া এক্সাম অনুষ্ঠিত কৰা হ'ল, তেতিয়া ছাত্ৰ ছাত্ৰীসকলে MCQ বিলাকটো টিক মাৰ্ক মাৰি লয়, কিন্তু তেওঁলোকে লিখিবলৈ প্ৰেক্টিছ কৰা এৰি দিছে। কিন্তু ইয়ে তোমালোকৰ ৰিজাল্ট ভাল নকৰে, বৰঞ্চ বেয়াহে কৰিব। কাৰণ MCQ লগতে সমানে ইম্পৰ্টেণ্ট হৈছে ডেছক্ৰিপটিভ পাৰ্ট। কাৰণ আগতে কি আছিলে, আগতে টোটেল মাৰ্কছৰ 30% পালে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে পাছ হৈ গৈছিলে। কিন্তু এতিয়া কি হৈছে, তোমালোকে MCQ আৰু ডেছক্ৰিপটিভ দুয়োটাতে সুকীয়াকৈ পাছ কৰিব লাগে। ফৰ এক্সাম্পল MCQ পাৰ্টটো আহে 45 মাৰ্কছৰ, আৰু 45 মাৰ্কছৰ ভিতৰত ছাত্ৰ ছাত্ৰীগৰাকীয়ে 13 মাৰ্কছ মিনিমাম পাব লাগিব, তেতিয়াহে পাছ কৰিব। ঠিক একেদৰে ডেছক্ৰিপটিভ পেপাৰখনতো আহে 45 মাৰ্কছ, তাতো ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে 13 নম্বৰ পাব লাগিব। যদিহে ছাত্ৰ ছাত্ৰীগৰাকীয়ে 13 মাৰ্কছ নাপায়, 10 পায়, আৰু ইফালে যদি MCQ 45 মাৰ্কছো পায়, তেতিয়াও ছাত্ৰ বা ছাত্ৰীগৰাকীক ফেইল হিচাপে গণ্য কৰা হ'ব। কাৰণ ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে দুয়োটাতে সুকীয়াকৈ পাছ কৰিব লাগিব, দুয়োটাতে 45 মাৰ্কছৰ ভিতৰত মিনিমাম 13 মাৰ্কছ পাব লাগিব। ঠিক একেদৰে ষ্টুডেণ্টজনে যদি ডেছক্ৰিপটিভ পাৰ্টত 45ৰ ভিতৰত 40 মাৰ্কছো পায় আৰু MCQত যদি মাত্ৰ 5 মাৰ্কছ পায়, তেতিয়াও ষ্টুডেণ্টজনক ফেইল হোৱা বুলিয়ে গণ্য কৰা হ'ব। গতিকে তোমালোকে আজিৰ পৰা MCQৰ লগতে ডেছক্ৰিপটিভ পাৰ্টটোতো সমানেই গুৰুত্ব দিয়া, আৰু যিসকলে অকল ডেছক্ৰিপটিভৰ ওপৰত গুৰুত্ব দি আছে, তোমালোকে MCQখিনিতো সমানেই গুৰুত্ব দিয়া, কাৰণ পাছ দুয়োটাতে কৰিব লাগিব, মিনিমাম 13 মাৰ্কছ দুয়োটাতে পাব লাগিব। এতিয়া আহিলে ইণ্টাৰনেল এছেছমেণ্ট। ইণ্টাৰনেল এছেছমেণ্টটো তোমালোকৰ স্কুলসমূহে নিজাববীয়াকৈ দিব, গতিকে তাত তোমালোকে বৰ বিশেষ একো কৰিব নোৱাৰা। কিন্তু MCQ আৰু ডেছক্ৰিপটিভ এই দুটা তোমালোকৰ হাততে আছে, গতিকে তোমালোকৰ প্ৰিপাৰেশ্যন এতিয়াৰ পৰাই ভালদৰে লৈ যোৱা। গতিকে এইসমূহ প্ৰব্লেম ছল্ভ কৰিবলৈ, তোমালোকক প্ৰপাৰলি গাইড কৰিবলৈ আমি EduAid লাৰ্ণিঙৰ ফালৰ পৰা ষ্টাৰ্ট কৰিছোঁ HSLC এক্সাম ছাকচেছ বেচ 2026, য'ত তোমালোকক প্ৰত্যেকটো বিষয়তে সঠিক দিশত গাইডেন্স দিয়া হ'ব। লাইভ ক্লাছেছ, ৰেকৰ্ডেড ক্লাছেছ, ইয়াৰ উপৰি MCQ প্ৰেক্টিছ, প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন প্ৰেক্টিছ, তাৰ উপৰিও 24/7 আস্ক আউট, এনেকুৱা ধৰণৰ ফিচাৰ্ছসমূহ তোমালোকক দিয়া হ'ব। গতিকে ইয়াৰ বিষয়ে যদি তোমালোকে আৰু ভালদৰে জানিব বিচাৰিছা, তলত দিয়া নম্বৰটোত কল কৰিবা, আমাৰ তাত ভাগ ল'বা বুলি আশা কৰিলোঁ। গতিকে এনেবোৰ ইনফৰমেশ্যন লৈ আকৌ আহিম নতুন ভিডিঅ' লৈ। তোমালোকে আমাৰ এই চেনেলটো তাৰ বাবে ছাবস্ক্ৰাইব কৰি দিবা।